এতিয়া বনাম ড্ৰাই কেক। ড্ৰাই কেক বনাবৰ কাৰণে লৈছোঁ ময়দা একাপ, কণী তিনিটা, বেকিং পাউডাৰ লৈছোঁ 1 টি স্পুন, ৰিফাইণ্ড লৈছোঁ 125 ml, চাল্ট লৈছোঁ 1 পিঞ্চ, চুগাৰ লৈছোঁ 1/2 কাপ, য়েল্ল' ফুড কালাৰটো লৈছোঁ, নাম মাত্ৰ দিম, ভেনিলা এচেঞ্চ লৈছোঁ 1/4। প্ৰথম ময়দাখিনি বেকিং দি চালি লৈছোঁ, এটা বাচনত আমি কণীকেইটা ভাঙি উলিয়াই ল'লোঁ। ইয়াত এতিয়া চুগাৰখিনি মিলাই এতিয়া ঘুটি দিম, ভেনিলা দিলোঁ 1/4 স্পুন। আমি এতিয়া ভালদৰে ফেটি ল'ম। ইয়াত এতিয়া ৰিফাইণ্ডখিনি দি দিলোঁ, অলপ অলপকৈ দিছোঁ, আৰু অলপ অলপকৈ ময়দা বেকিং আমি সানি লৈছিলোঁ, চালি লৈছোঁ, সেয়া দি থাকিম, অলপ অলপকৈ দি ঘুটি থাকিম। ইয়াত এতিয়া ফুড কালাৰটো দিম, এতিয়া আকৌ ফেটিম, ফুড কালাৰ দি ল'লোঁ। এতিয়া আমি এইটো কেক পেন লৈছোঁ, তাত এতিয়া এই মিশ্ৰণখিনি বাকী আছোঁ, কেক পেনটোত প্ৰথম ৰিফাইণ্ড সানি তাত ময়দা অলপ ছটিয়াই লৈছোঁ, তেতিয়া লাগি নধৰে, তাৰ ওপৰত আমি মিশ্ৰণটো ঢালি দিলোঁ। আমি এতিয়া বেক কৰিম কেকটো 180 ডিগ্ৰীত 35 মিনিট্ছ ৰাখিম। এয়া কেকটো ৰেডি হৈ গ'ল, আমি এতিয়া উলিয়াই লৈ আহিম। এতিয়া ড্ৰাই কেকৰ কাৰণে কেকটো এতিয়া কাটিম, কাটি হ'লে বেক কৰিম। এয়া কাটি ল'লোঁ, এতিয়া বেক কৰিম এনেদৰে ৰাখি প্লেটত। এতিয়া মাইক্ৰ'ৱেভত দি দিম। এয়া কেক হৈ গ'ল, ড্ৰাই কেক, এতিয়া উলিয়াই থ'ম। বহুত দিনলৈ থ'ব পাৰি, কণ্টেইনাৰত থ'লে বহুত দিনলৈ মচমচীয়া হৈ থাকে,